Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Liya Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণা ভাগৱতী সৌন্দৰ্যজনিত যিকোনো সমস্যাৰ সমাধানৰ বাবে আপোনালোকে আমালৈ ডাইল কৰিব পাৰে আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক অকণো পলম নকৰি আমাৰ অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও কৃষ্ণা আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছো আৰু সৌন্দৰ্যজনিত সমস্যাৰ সমাধান লম প্ৰথমতে আৰম্ভ কৰিছোঁ এতিয়া হিটৰ সময় কিন্তু বৰ বেছি হিট নাই যদিও অকণমান সন্ধিয়া সময়ত অকণমান ঠাণ্ডাৰ ভাৱটো থাকে আৰু লগতে ছাল চুলিটো খুব প্ৰভাৱ পৰে ইয়াৰ গতিকে হিটৰ সময়ত আমি আমাৰ যত্নটো কিদৰে ল'ব লাগে সেই বিষয়ে অকণমান আৰম্ভণিতে জানিবলৈ বিচাৰিছোঁ ঠিক আছে হিটৰ সময়ত মেইনলি আমাৰ হয় সমস্যাবিলাক হয় শুকান ড্ৰাই স্কিন লৈ পেলাই চুলিও ড্ৰাই আৰু ফটা গুৰুহা হাত তো সেইখিনিৰ ওপৰতে আজি মই অকণমান কম কেনেকৈ আমি ঘৰুৱা যতন লৈ পেলাই ভালদৰে থাকিব পাৰোঁ বতৰত এটমছফিয়াৰত আৰ্দ্ৰতাটো কমি অহাৰ কাৰণে আৰু তাপমান কমাৰ কাৰণে স্কিনটো মেইনলি ড্ৰাই হয় আৰু ড্ৰাইনেছ যে অকল বতৰৰ কাৰণে হয় এইটো নহয় দেই বহুত ধৰণৰ বেলেগ বেলেগ কাৰণটো হ'ব পাৰে বিশেষকৈ আমি গৰম পানী ইউজ কৰোঁ গৰম পানী ব্যৱহাৰ কৰোঁ আৰু গৰম পানী বেছিকৈ কৰিলে কি হয় ময়শ্চাৰটো আমাৰ যিটো বডিত থাকে সেইটো মানে অকণমান এৰুৱাই লৈ যায় পানীটোৱে লগত যেনেকৈ আমি কিবা বাটাৰ চাটাৰ পাকঘৰত যেনেকৈ আমি গৰম পানী মানে তেল তেলেতীয়া হ'লে গৰম পানী দিলে আঁতৰি নাযায় যোনো তেনেকুৱা আমাৰ স্কিনতো হয় একচুৱেলি মানে হেৰি হৈ যায় লৈ যায় ময়শ্চাৰটো তো গৰম পানী মানে একদম কুহুমীয়া যিটো মানে খুব ঠাণ্ডাটোও বেয়া খুব গৰমটোও বেয়া তো সেই তেনেকৈ তাৰমানে হেৰি কৰিব লাগে ব্যৱহাৰ কৰিব লাগে তাৰপিছত আৰু সেইটো কৰিলে হ'ব পাৰে তাৰপিছতে হাৰ্চ কিবা মানে খুব চাবোন তেনেকুৱা ধৰণৰ বস্তু কেমিকেলছৰ পৰা দূৰত থাকিব লাগে তাৰপিছত বহুত মেডিকেল কণ্ডিশ্যন যেনেকুৱা থাইৰয়ডৰ প্ৰব্লেম তাৰপিছত ডায়েবেটিক তেনেকুৱা হ'লেও স্কিন ড্ৰাই হয় তো মেইনলি এতিয়া স্কিন ড্ৰাইনেছ যাৰ হয় সেইটোনো কেনেকৈ আমি অকণমান মানে তাৰ পৰা হাৰি থাকিব পাৰোঁ তো সহজ এটা উপায় হৈছে গা ধোৱাৰ আগত আধা ঘণ্টামান আগত অলিভ অইল অকণমান গৰম কৰি পেলাই মালিচ কৰিলোঁ গাত কৰি পেলাই গা ধুলোঁ ধুই উঠি পেলাই সেমেকা থাকোঁতেই আমাৰ ছালটো সেমেকা থাকোঁতে পাতলকৈ ময়শ্চাৰাইজাৰ লগালোঁ এইটো এটা ডেইলি হিচাপত কৰিলে তাৰমানে বহুতখিনি তাৰমানে এয়া পায় ৰেহাই পোৱা যায় সকাহ পোৱা যায় তাৰপাছত আমি ঘৰুৱাভাৱে মৌ লগাব পাৰোঁ যেনেকৈ অলিভ অইলটো লগাওঁ তেনেকৈ মৌ মৌ হ'ল মানে আমাৰ নেচাৰেল যিবিলাক ইনগ্ৰিডিয়েণ্টছ বস্তু থাকে তাৰ ভিতৰত উত্তম মৌ তাৰমানে হৈছে মানে নেচাৰেল ময়শ্চাৰাইজাৰ হিচাপে মৌতকৈ আৰু ওপৰত একো নাই মহ ঔষধ আৰু মৌটো তাৰমানে হিউমেক্টেণ্ট নেচাৰেল হিউমেক্টেণ্ট বুলি কয় মানে তাৰ মানে সি মানে ময়শ্চাৰটো লক কৰি দিব পাৰে আমাৰ স্কিনত আমি লগালোঁ নহয় ময়শ্চাৰটো কঢ়িয়াই লৈ গৈ লক কৰি দিব পাৰে আমাৰ স্কিনত তাৰমানে তো একেধৰণে অলিভ অইলৰ নিচিনাকৈ তাৰমানে লগাই পেলাই 10-15 মিনিট থাকি আকৌ ধুই দিলে তেনেকৈ এটা সেয়া পাৰি তাৰপাছত পেক এটা লগাব পাৰোঁ আমি গাখীৰৰ সৰ আৰু বেচন মানে মিক্স কৰি লৈ ধুনীয়া পেষ্ট এটা বনাই লগাই লৈ 15 মিনিট থাকি তাৰপিছত ধুই দিলোঁ তেনেকৈও মানে ছালটো তাৰমানে আমি যত্ন ল'ব পাৰোঁ এতিয়া এইখিনিতে মই কথা এটা সুধিব বিচাৰিছোঁ বেচনৰ কথা আপুনি উল্লেখ কৰিছে বেচনৰ কথাত ক্ষেত্ৰত দেখা যায় যে ড্ৰাই স্কিনৰ কাৰণে বেচনটো খুব উপকাৰী নহয় গতিকে যিসকলৰ ড্ৰাই স্কিন তেওঁলোকে কি কৰিব বেচনৰ অল্টাৰনেট হিচাপে কি ব্যৱহাৰ কৰিব অল্টাৰনেট হিচাপে আমি এনেই পাৰোঁ এইটো কাঠবাদামটো যে আলমণ্ডটো সেইটো তিয়াই থৈ পেষ্ট কৰি লগাব পাৰোঁ কিন্তু ইয়াতে যিহেতু গাখীৰৰ সৰ থাকিব বেচনে ক্লিনজিংটো ধুনীয়াকৈ কৰি দিব চাফাটো ধুনীয়াকৈ কৰি দিব কিন্তু গাখীৰৰ সৰটোৱে আকৌ তাক মানে বেলেঞ্চ কৰি দিব মানে হেৰি নহ'ব ড্ৰাইনেছ নাহে আৰু খুব ড্ৰাই হ'লে আমি সেই কাঠবাদাম আলমণ্ডৰ পেষ্টটো লগাব পাৰোঁ ৰাতি তিয়াই থৈ পেলাই সেইটোও ভাল তেনেকৈ সেইটো লগাব পাৰি আৰু আৰু কি কি কৰিব পাৰি আৰু তেনেকৈ কলটো খুব ভাল চুলি আৰু মানে ছালৰ কাৰণে দুয়োটা হেৰিৰ কাৰণে কলটো খুব ভাল কল পিটিকি তাতে মৌ দি পেলাই লগাব পাৰোঁ আমি পেক এটা পুতুকে কাম কৰি আছোঁ কিচেনতে পটককৈ লগাই ল'লোঁ লৈ অকণমান পিছত ধুই দিলোঁ তেনেকুৱা
আৰু এটা সমস্যা দেখা যায় খুব কেন সময়ত পিগমেন্টেশন তা মানে হেৰি হয় ড্রাই হল পিগমেন্টেশন হল স্কিনখন দেখিবলৈও বেয়া হল লগতে হুকান তেতিয়া মানে বেয়া লাগে আৰু হেতুত আমি দই লগাব পাৰো দই তাছত সপ্তাহত এবাৰকে লগালে হ'ব পেকেটা কৈ দিছো মই দই আধা কাপ দই তাছতে পকা অমিতা সে দুচামুচ পকা অমিতা আৰু এচামুচ মৌ এচামুচ নেমু এইটো যদি আমি লগাওঁ ড্ৰাই স্কিন আৰু পিগমেণ্টেশ্যন দুইটাৰ পৰা আমি হাত সাৰিব পাৰিম সপ্তাহত এবাৰ কৰি লগালেও হ'ব হয় নিশ্চয় এতিয়া আমি চালকুঁৱৰীৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ এল'ভেৰা যিটো এল'ভেৰা নিশ্চয় চুলিৰ কাৰণে আৰু লগতে স্কিনৰ কাৰণে খুব ভাল বুলি কোৱা যায় গতিকে এল'ভেৰাৰ ব্যৱহাৰ আমি কেনেকৈ কৰিব পাৰোঁ বা কোন মানে কেনেকুৱা ধৰণৰ ছালৰ কাৰণে উপযোগী হয় এল'ভেৰা সেইটো জানিবলৈ কি ড্ৰাই স্কিনৰ কাৰণেও আমি এল'ভেৰাটো খুবেই উপযোগী একো নাই জাষ্ট ভিতৰৰ হেৰিখিনি উলিয়াই পেলাই এল'ভেৰা এল'ভেৰাটো এটা কথা লগোৱাৰো কিছুমান নিয়ম আছে এল'ভেৰাটো আমি কাটি আনিলোঁ নহয় তাক অকণমান দেৰি এনেকৈ চিধাকৈ থৈ দিব লাগে দিলে তাৰ পৰা অকণমান ডাৰ্ক ব্ৰাউন এটা লিকুইড ওলাই যায় সেইখিনি ওলাই যাবলৈ দিব লাগে দি তলৰ পৰা প্ৰায় এক ইঞ্চিমান কাটি পেলাই তাৰপিছত তাৰ ভিতৰৰ যিখিনি জেল সেইটো আৰু ফ্ৰিজত থৈ পেলাইও লগাব পাৰি তেতিয়াও কিন্তু ভাল কাম কৰে এল'ভেৰা ড্ৰাই স্কিনৰ সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰি এল'ভেৰা লগাই আৰু চুলিত চুলি সৰা বন্ধ কৰিবলৈও এল'ভেৰাৰ লগত যদি আমি পিঁয়াজৰ ৰসটো লগাওঁ সেইটো মই মোৰ পাৰ্লাৰতো বহুতকে দিওঁ ঘৰুৱা এইটো খুব এটা ভাল যতন লগালে মানে চুলি মানে হেয়াৰ গ্ৰোথটো হেৰি হয় আৰু গতিকে চুলি আৰু ঘন হয় নতুন চুলি গজিবলৈ স্কোপ পোৱা যায় বা চান্স পায় নহয় জানো হয় আমি এতিয়া আহোঁ পিম্পলছৰ সমস্যালৈ খুব সাংঘাতিক ধৰণৰ এইটো সমস্যা সকলোৰে আছে তেনেকুৱা ধৰণৰ সমস্যা ইয়াং এজৰ ছোৱালী হওক বা ল'ৰা হওক সকলোৰে এনেকুৱা ধৰণৰ সমস্যা আছে আৰু সেই এইজটো এনেকুৱা হয় কোনেও নিবিচাৰে পিম্পলছটো বা সামান্যটো কোনেও নিজৰ স্কিনত নিবিচাৰে গতিকে সেই ক্ষেত্ৰত কেনেকুৱা ধৰণে কি কি যত্ন ল'ব পাৰে ঘৰুৱাভাৱে এতিয়া যিহেতু মই ঘৰুৱাভাৱে কৈ আছোঁ তেনেকৈ কওঁ তাৰমানে হৰ্মনেল চেঞ্জৰ কাৰণে হয় চেঞ্জেছৰ কাৰণে হয় এটা বয়সত পিম্পলছৰ সমস্যাটো তো ঘৰুৱাকৈ আমি ডেইলি এটা কাম কৰিব পাৰোঁ নিমপাতটো যে আছে নিমপাতটোৱে মানে খুব ধুনীয়াকৈ ধুই উতলাই তাক আধাতকৈও কম কৰি পানীটো এটা সেউজীয়া ৰঙৰ পাতল সেউজীয়া ৰঙৰ পানী এটা হ'ব সেইটো ঠাণ্ডা কৰি পেলাই ফ্ৰিজত থৈ দিলোঁ যেতিয়াই আমি সময় পাওঁ দিনৰ দিনটোত এবাৰকৈ হ'লেও তাক আমি স্প্ৰে বটলত থ'লে আৰু ভাল স্প্ৰে কৰিলোঁ লগালোঁ তো তাৰে এণ্টিবেক্টেৰিয়েল যিখিনি প্ৰপাৰ্টিজ থাকিব সি লাহে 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 তাৰমানে এই যিটো পিম্পলছটো যিটো বেক্টেৰিয়াৰ কাৰণে হৈছে মানে সেইটো লাহে লাহে কমাই আনিব তাৰ উপৰিও এটা পেক এটা মই কৈ দিছোঁ সেইটো সপ্তাহত এবাৰ বা দুবাৰকৈ লগাব পাৰিলে মানে এইটো প্ৰব্লেমৰ পৰা তাৰমানে হাত সাৰি থাকিব ধুনীয়াকৈ হাত সাৰি থাকিব পাৰিব হেৰি কেঁচা হালধিৰ ৰস তাৰপাছতে কৰ্পূৰ কৰ্পূৰ এক অকণমান এক পিঞ্চ আৰু হেৰিটো আমাৰ লং লংটো আমি গুড়ি কৰি থৈ দিব পাৰোঁ লং সেইখিনি সমান সমান পৰিমাণৰ লৈ পেলাই তাত এটা বেচ এটা লাগিব নহ'লে ওলাই পৰি আহিবতো বেচন দিলোঁ তাৰপাছত সেই যে নিম পানীটো সেই পানীটো অকণমান মিহলি কৰি পেলাই এইটো লগালে মানে অল্টাৰনেট ডেও লগাব পাৰে আৰু নহ'লে সপ্তাহত যেতিয়া সময় পায় লগালে এইটো এটা ভাল মানে সমাধান ঘৰুৱাভাৱে কোনো ছাইড ইফেক্ট নাই ইয়াৰ একো হেৰি নাই গতিকে চিন্তাৰ কোনো কাৰণ নাই এতিয়া যিসকলৰ পিম্পলছ হৈ গৈছে আৰু পিম্পলছ হ'লে আমি কি কৰোঁ সাধাৰণতে খুচৰি থাকোঁ খুব নখটো লগাওঁ আৰু তাৰপিছত কি হয় দাগ পৰি যায় ক'লা ক'লা দাগ পৰে গতিকে সেই ক্ষেত্ৰত সেই দাগবোৰ গুচাবৰ কাৰণে ঘৰুৱা কিবা উপকৰণ বা তেনেকুৱা সুবিধা আছে আমাৰ এতিয়া আলুটো হৈছে এটা নেচাৰেল ব্লিচ বুলি কওঁ আলু মৌ নেমু এইবিলাক হৈছে আমাৰ প্ৰাকৃতিক বস্তু যিবিলাক নেচাৰেলি তাৰমানে ব্লিচ তাৰমানে সি হয় আমি আজি ব্লিচ লগালোঁ যিটো কেমিকেল ব্লিচ এইমাত্ৰ লগালোঁ এইমাত্ৰ আমি এটা ডিফাৰেঞ্চ দেখিম তাত আমি লগে লগে হয়তো নেদেখিম অকণমান সময় লাগিব কিন্তু দাগটো যাব যে সেইটো খাটাং আৰু আলুৰ ৰসটো লগাব পাৰে মৌ তেওঁলোকে লগাব নোৱাৰে কাৰণ সাধাৰণতে পিম্পল উঠা স্কিনবিলাক হেৰি হয় অইলি হয় গতিকে মৌটো ময়শ্চাৰাইজাৰ কাৰণে তেওঁলোকে লগাব নালাগে আলুৰ ৰস লগালে যথেষ্টখিনি হেল্প পাব নেমু আলু নেমু দুটা ৰস মিক্স কৰিও লগাব পাৰে হয় এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ সমাধান আপোনাৰ পৰা ল'ম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতেই পুনৰ উভতি আহিম আৰু পাতিম বহুতো কথা কলৈকো নাযাব চাই থাকক মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণ ভাগৱতী হকৰ হৈতে পুনৰ কথা পাতো হয় আমি স্কিনৰ কথা আৰু জানিম সবিশেষ কিন্তু এইখিনিতে চুলিৰ কথা পাতিবলৈ বিচাৰিছো চুলিৰ যত্ন কিদৰে ল'ব পাৰিম খুব ড্ৰাই হৈ যায় এনেকুৱা সময়ত চুলিখিনি আৰু ছফ্ট হৈ থকাটো চিল্কি হৈ থকাটো সকলোৱে বিচাৰে আগবিলাক ফাটে চুলিৰ আগবিলাক ফাটে এনেকুৱা সময়ত ড্ৰাই ৰাফ সেইখিনি সমস্যাই ওলাই মাত্ৰ সহজ উপায় এটা কওঁ ভিটামিন ই কেপচুলছ আমি পাওঁ ফাৰ্মাচীত পাওঁ ভিটামিন ই কেপচুল ফাৰ্মাচীত গৈ ক'লেই হ'ল দিব তেওঁলোকে আনি দুটা কেপচুল কাটি পেলাই আগটো কাটি পেলাই তাৰ ভিতৰৰ বস্তু উলিয়াই ল'লোঁ আমি জেলটো উলিয়াই ল'লোঁ লৈ তাৰ লগত অলিভ অইল বা নাৰিকল তেল মিক্স কৰিলোঁ নাৰিকল তেল বা অলিভ অইলটো অকণমান বেছি গৰম নহয় অকণমান গৰম কৰি ল'লোঁ মিক্স কৰি আঙুলিৰ আগেৰে স্কেল্পত মাছাজ কৰিলোঁ চুলিখিনিত খুব ধুনীয়াকৈ মাছাজ কৰিলোঁ আধা ঘণ্টা থৈ দিলোঁ দি পেলাই আমি ভাল শ্বেম্পু এটাৰে ধুই পেলালোঁ একদম সেই ছফ্ট ধুনীয়া হৈ যাব চুলিটো তাৰপাছত এইটো আমি সপ্তাহত দুবাৰ তিনিবাৰ কৰিব পাৰোঁ আৰু পেক এটা কওঁ আমি কিন্তু সদায় ঘৰত পেলাই দিওঁ এটাটো হৈছে আমি চিম্পল চাউল ধোৱা পানীটো আমি থৈ দিলোঁ যেতিয়া আমি শ্বেম্পু কৰোঁ লাষ্টৰ বাৰ শেষৰ বাৰ যিবাৰ আমি পানীটো ঢালিম আৰু সেই চাউল ধোৱা পানীটো ঢালিলোঁ মানে সেইটো দিও ভাল হেৰি হয় পেক এটা কৰি দিওঁ চাউলৰ আধা কাপ চাউল তিয়াই থলোঁ পানীত থৈ পেলাই তাৰ লগত আমি মিক্স কৰিম সানি মৌ মিক্স কৰি হেনা যেনেকৈ লগাই তেনেধৰণে আমি লগালোঁ লগাই 15 মিনিটৰ পৰা আধা ঘণ্টা থলোঁ থৈ ধুই দিলোঁ মানে আফটাৰ ইফেক্টটো মানে খুব ধুনীয়া ছফ্ট স্মুথ আৰু আগ ফটা বা যিটো আমি ড্ৰাই ৰাফ চুলি সেইখিনিৰ পৰা আঁতৰি থাকিব পাৰিম তাৰোপৰি কলটো যেনেকৈ মই ক'লোঁ অলপ আগতে ছালৰ কাৰণে তেনেকৈ কল পিটিকি পেলাই কলটো এটা হেৰি হয় কি লগালে তাৰমানে এনেকুৱা হৈ হৈ লাগি ধৰে তাৰমানে চুলিত লাগি ধৰে আঠা আঠা হৈ পেলাই লাগি ধৰে তো সেইটো এটা টিপ আছে কলটো অলপ আগতে ফ্ৰিজত থৈ দিব লাগে তাৰপিছত আমি পেষ্টটো যদি কৰোঁ তেতিয়াহ'লে সেই লাগি নধৰে আঠা ভাৱটো নাইকিয়া হৈ যাব থৈ পেলাই তেনেকৈ পিটিকি খুব ধুনীয়াকৈ পিউৰি বনাই তাতে মৌ অকণমান দি লগালোঁ তেনেকৈ তাতে আৰু বহুত আমি মিক্স দিব পাৰোঁ কণীৰ বগা অংশটো কিন্তু বহুত ভেজিটেৰিয়ান মানুহে কণীটো দি আকৌ লগাব নিবিচাৰে বা গোন্ধটোৰ কাৰণে তেওঁলোকে এভইড কৰিলে হ'ল আদাৰৱাইজ মানে কণীৰ বগা অংশটো দি পেলাই তেনেকৈ লগালে এই চুলিৰ ফটা বা শুকান বা হেৰি সমস্যাটোৰ পৰা পৰিত্ৰাণ পাব পাৰি আৰু কিমান সমান সময় পেকটো লগাই থাকিব লাগে 15 মিনিটৰ পৰা 20 মিনিট সময় এইখিনি সময় আৰু প্ৰত্যেক দিনে কৰিব পাৰে বা এইটো সপ্তাহত এবাৰ কৰিলে হ'ল পেকবিলাক এবাৰকৈ লগালে হ'ব কিন্তু যিটো ভিটামিন ই কেপচুল যিটো কৈছিলোঁ সেইটো দুবাৰৰ পৰা তিনিবাৰ কৰিব পাৰে সপ্তাহত কৰিব পাৰে বা ৰাতি লগাইও থ'ব পাৰে আৰু চুলি সৰা যিটো সমস্যা সেইটোৰ পৰা কিদৰে হাত সাৰি থাকিব পাৰে সেইটো বহুত আচলতে হৈছে কি মেইন কিহৰ কাৰণে মানে চুলিটো সৰিছে সেইটো আমি জানি উলিয়াব লাগে কেতিয়াবা বহুত ডেণ্ড্ৰফৰ পৰাও হয় তো তেনেকৈ এটা মই চিম্পল কৈ দিছোঁ ডেণ্ড্ৰফৰ কাৰণে এটা কৈছোঁ হেৰি এটা আমি ৰাতি আধা কাপ ভিনেগাৰত আমাৰ যিটো ভিনেগাৰ আমি কিচেনত থাকে ভিনেগাৰত অকণমান 2 টেবল স্পুনমান মেথি গুটি তিয়াই থ'লোঁ থৈ পেলাই ৰাতিপুৱালৈকে তাৰমানে ধুনীয়াকৈ ফুলি মগুটোৰ নিচিনা হ'বগৈ সেইটো পেষ্ট কৰিলোঁ মিক্সিত পেষ্ট কৰি ছেকশ্যন বাই ছেকশ্যন আমি ধুনীয়াকৈ চুলিটোত লগালোঁ লগাই আধা ঘণ্টা ৰাখি ধুই দিলোঁ ডেণ্ড্ৰফ ক্লিয়াৰ হৈ যাব মানে সেইটো যদি ডেণ্ড্ৰফ হৈছে সেইটো আমি কৰিব পাৰোঁ সেইটো কাৰণটো যদি জানো সেইটোৰ পৰা আমি হাত সাৰি থাকিব পাৰিম আৰু আদাৰৱাইজ যদি বেলেগ কাৰণতো হৈছে এই মেথি গুটিটোৱেই ৰাতি পানীত তিয়াই থ'লোঁ পিছদিনাখন পেষ্ট কৰিলোঁ তাতে আমি এটা মিলাব পাৰোঁ পিঁয়াজৰ ৰস পিঁয়াজৰ ৰসটো চুলি সৰা বন্ধ কৰিবলৈ মানে অতি উপযোগী পিঁয়াজৰ ৰস ৰুকি লৈ পেলাই পিঁয়াজটো চেপি অকণমান তাতে মিলাই দি সেইটো লগালোঁ সেইটো সপ্তাহত দুবাৰ তিনিবাৰ লগালে সেইটো নিজেই সেইটো দেখিব যে মানে লাহে লাহে চুলি গ্ৰ'থটো বাঢ়ি আহিছে তাৰমানে সেনেকুৱা মই পাইছোঁ তাৰমানে যোৱাকালিয়ে এগৰাকী আহিছিলে কৈছে বৰ ফল পাইছোঁ মানে তেওঁৰ বহুতখিনি মানে চুলি সৰি এইখিনিতে নাইকিয়া হৈ গৈছিলে সৰু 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 চুলি গ্ৰ'থ মানে দেখা পাইছোঁ গতিকে তেনেকুৱা কৰিব পাৰে পাৰে এতিয়া পুনৰ আহিছোঁ আমি স্কিনলৈ কি হয় 30ৰ পিছত স্কিনৰ যত্ন লোৱা বা মহিলাসকলে অকণমান স্কিনৰ যত্ন ল'ব লাগে কাৰণ পৰি আহে স্কিনটো গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা ধৰণে ঘৰুৱাভাৱে যত্ন ল'ব পাৰে বিশেষকৈ সেই এজ পাৰ কৰা মহিলাসকলে সেই বয়সটো পাৰ কৰা মহিলাসকলে আমি সপ্তাহত অন্ততঃ এটা পেক লগাব লাগে স্কিনখন মানে নিজৰ আইডেণ্টিফাই কৰি ল'ব লাগিব প্ৰথম যে ড্ৰাই নে ড্ৰাইনেছে হয় সাধাৰণতে মানে লাহেকৈ মইশ্চাৰটো লুজ কৰিবলৈ আৰম্ভ কৰে ড্ৰাই নে অইলি
তো তেনেকে আইডেন্টিফাই কৰি লৈ সেইভাবে মানে যতনটো মানে অকমান সময় দিব লাগে নিজকে আৰু প্লাছ আমি ঘৰুৱাভাৱেতো যতনটো ললৈ ডে ক্ৰিম নাইট ক্ৰিম ডে ক্ৰিম হৈছে আমি যেতিয়া আমি ৰোডত উলাম তো সানস্ক্রিন ভাল সানস্ক্রিন বা নিজৰ স্কিন টাইপৰ লগত স্যুট কৰা ভাল সানস্ক্রিন এটা আধা ঘণ্টা আগত অন্তত কাৰণ ৰোডৰ যেটো কোলাজ মানে থাকে ইউভি ৰেজে মানে আমাৰ কোলাজেন বুলি এটা বস্তু থাকে যেটো আমাৰ ইলাষ্টিচিটিটো ধৰি ৰাখে লেয়াৰটো কোলাজেন লেয়াৰটো তো লাহে লাহে আমি যিমান আমাৰ বয়স বাঢ়ে তো কোলাজেন লেয়াৰটো তাৰমানে আমাৰ ঢিলা মানে হেৰি হ'ব কমি আহিব ধৰে হৈ পেলাই মানে স্কিনত ৰিংকলস পৰে সো মানে সেইটো সানস্ক্রিন লগাবই লাগে দিনত আকৌ বহুতখিনি আমাৰ ৱৰ্কিং মহিলাসকলেও সেইটো হেৰি কাৰণ সময় নাই তেওঁলোকৰ ৰাতি আহি পেলাই মুখখন ভালকে চফা কৰি ধুই নাইট ক্ৰিম এটা ব্যৱহাৰ কৰিব লাগে আমি জানিম এই বিষয়ে আৰু বহুতো কথা কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণা ভাগৱতী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু কৃষ্ণা এইখিনিতে হাতৰ যিটো মইশ্চাৰটো সেইটোও নাইকিয়া হৈ যায় খুব ড্ৰাই হৈ যায় আঙুলিবিলাক ড্ৰাই হৈ যায় লগতে ভৰিৰ যিটো গুৰুহা ফটা সমস্যা এনেকুৱা সময়ত খুব বেছি হয় খুব বেছিকৈও ফটা দেখা যায় যাৰ কাৰণে খুব পেইন হয় গতিকে তেনে ক্ষেত্ৰত আমি হাত আৰু ভৰিৰ যত্ন কিদৰে ল'ব পাৰোঁ ভৰি হয় ভৰি ফাটে কাৰণ ভৰিৰ গুৰুহাত মানে কি হয় ঠাণ্ডা দিনত বেছিকৈ দেখা যায় এইটো সমস্যাটো আৰু নেগলেক্টেড মানে সবতছে আমি সেইখন সেইখিনি জেগাই কম হেয়া কৰোঁ আৰু ইম্পৰ্টেণ্ট একেবাৰে কম কৰোঁ ৰাতি আমি চাপ'জ কাম কৰাখিনিয়ে আহি পেলাই হওক বা নকৰা যিকোনো আৰু ৰাতি শোৱাৰ আগতে মানে এটা টাবত অকণমান গৰম পানী ল'লোঁ সেইখিনি অৱশ্যে মানে চিম্পল হেৰি চবেই জানো আমি কৰা নহয় আকৌ কৈ দিছোঁ মই আকৌ এবাৰ কৰি শ্বেম্পু ল'লোঁ নেমুৰ ৰস অকণমান দুটোপালমান ল'লোঁ নিমখ ল'লোঁ লৈ পেলাই ঘঁহি পেলাই নেমুৱে কি কৰিব নেমুৰ যিটো এচিডিক হেৰি থাকে সি ডেড স্কিনখিনি গুচাই দিব তাৰমানে দি হেৰি কৰিলোঁ চাফা কৰিলোঁ কৰি গ্লিচাৰিন লগাই থ'ব পাৰোঁ ভেচলিন লগাই থ'ব পাৰোঁ তেনেকুৱা আৰু অতি ড্ৰাই হ'লে এটা স্কিনৰ কাৰণেও ভাল দেই মৌ আৰু গ্লিচাৰিন ইকুৱেল সমান সমান পৰিমাণত লৈ পেলাই সেইটো লগাই থ'ব পাৰোঁ লগাই খালি কটন কপাহী মোজা এযোৰ পিন্ধি থ'লে ৰাতিপুৱালৈকে ভৰিটো ধুনীয়া ছফ্ট হৈ থাকিব আৰু একেধৰণে হাতৰো আমি হেৰি কৰিব পাৰোঁ এইটো নেমু আৰু চেনি লৈ পেলাই অকণমান ঘঁহি ঘঁহি মানে তাক এক্সফলিয়েট মানে তাৰ যিখিনি ডেড স্কিনখিনি আছে ড্ৰাইনেছটো আঁতৰাবলৈও সেনেকৈ কৰি তাৰপিছতে ময়শ্চাৰাইজাৰ ধুনীয়া কিবা এটা সানি পেলাই ৰাতি শুই থাকিব পাৰোঁ আৰু পৰাপক্ষত মোজা এযোৰ পিন্ধি থাকিব লাগে কটন মোজা এযোৰ যাতে মানে ধূলি বালি হেৰি পৰে কাৰণ অলৰেডি সি ফাটি থাকে তাতে আমি ক্ৰীম চ্ৰীম লগাই থওঁ তাত আকৌ ধূলি বালি লাগিলে সি তাৰমানে সেই প্ৰব্লেমটো আৰু বেছিকৈ হয় হয় গতিকে সেনেধৰণে আমি যত্নটো ল'ব পাৰোঁ এইখিনিতে হাত আৰু ভৰিৰ ক্ষেত্ৰতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ খুব খুতুৰা খুতুৰ পৰে ছালবিলাক কোচ খাই যায় ঠাণ্ডা সময়ত বা অকণমান বয়সৰ পিছতো তেনেকুৱা হয় গতিকে সেই ক্ষেত্ৰত ঘৰুৱাভাৱে কিবা পেক লগোৱাৰ সুবিধা আছে নেকি অঁ পেক যিখিনি পেক মানে যিটো ক'লোঁ যে মুখৰ কাৰণে বুলি পেলাই সেইটো আমি একেই গাটো সেইটোৱে লগাব পাৰোঁ কল আৰু মৌ দুটাই তাৰমানে ময়শ্চাৰাইজিং নেচাৰেলি ময়শ্চাৰ মানে ময়শ্চাৰ থকা বস্তু সেইকেইটা আমি পেক বনাই পেলাই ভৰিত লগাব পাৰোঁ ভৰিত হাতত আৰু মানে হেৰি হ'ব মৌ কৈছোঁ অলপ আগতে নেচাৰেল ব্লিচ হয় তো সেই কালাৰটো তাৰমানে কমপ্লেক্সনটো অকণমান মানে ভাল হোৱাত সহায় কৰে আৰু লগতে ময়শ্চাৰটো দিয়ে তাৰমানে গতিকে সেই পেকটো আমি সপ্তাহত বা এভৰি অল্টাৰনেট ডে ব্যৱহাৰ কৰিব পাৰি এভৰিডে পাৰি ইনফেক্ট একো হাৰ্ম নাই সেইটোৰ পৰা একো মানে ক্ষতি নহয় স্কিনৰ আৰু অত্যন্ত বেছি ড্ৰাই হ'লে তাতে ভিটামিন ই কেপচুল এটাও ভাঙি দিব পাৰি হেলদি হৈ থাকে খুব ভাল লাগে তেতিয়া গোটেই স্কিনৰ গ্ল'টো বা মুখখনৰ গ্ল'টো চাৰ্মটো বেছি হৈ যায় গতিকে তেনে ক্ষেত্ৰত আমি উঠৰ যত্ন কিদৰে ল'ব পাৰোঁ তাৰমানে আমি হেৰি কৰিব পাৰোঁ উঠটো তেনেকে আমি এক্সফলিয়েট ড্ৰাই যিখিনি আছে স্কিনখিনি সেইখিনি গুচাবলৈ নেমু আৰু মৌ খুব মাইল্ড মানে জোৰে নহয় লাহে লাহে ঘঁহি পেলাই ড্ৰাই স্কিনখিনি হেৰি হৈ গ'ল তাৰপিছতে মৌ লগাই শুই থাকিব পাৰোঁ সি মানে কালাৰটোও এনহান্স কৰিব প্লাছ তাতে ময়শ্চাৰো দিব ছফ্ট এণ্ড চাপল পাব পাৰোঁ উঠ আমি
আকৌ দিনত একে ধৰণে যেনেকে আমি মুখখনৰ যতন লওঁ যেনেকে আমি সানস্ক্রিন মুখত লগাই পেলাই লওঁ তেনেকে ভাল কোৱালিটিৰ কিবা লিপ বাম এটা যিটো SPF আছে হেতু আমি জুৰিত লগাই থব লাগে SPF যুক্ত আমি লিপ বাম ব্যৱহাৰ কৰিব লাগে আৰু যদি ব্ল্যাক হেডছ আৰু হোৱাইট হেডছৰ কথা সুধো তেনেহলে হে আমি কিদৰে অটৰাব পাৰো ব্ল্যাক হেডছ হোৱাইট হেডছৰ কাৰণে আমি সপ্তাহত এবাৰ অন্তত এক্সফলিয়েট কৰি ডেড স্কিন চেলছখিনি হেৰি কৰি পেলাই চাফা কৰিব লাগে এক্সফলিয়েশ্যন বহুত ধৰণৰ পিঠাগুড়ি দি কৰিব পাৰি বেচনী দি কৰিব পাৰি মচুৰ দাইলৰ গুড়ি দি কৰিব পাৰি আকৌ সেই স্কিন টাইপটো চাই লৈ পেলাই তেনেকৈ আমি এক্সফলিয়েট কৰিব লাগিব সপ্তাহত এবাৰ স্কিনটো আৰু চাফা কৰি ৰাখিলে আকৌ আৰু তাৰমানে হয় কি গোলাপ জল চাপ'জ আমি মুখখন ধুলোঁ ধুই পেলাই চাফা কৰি তাক আমি স্কিনটো তাৰমানে টোন কৰিব লাগে যেনেকৈ গোলাপ জল দি পেলাই টোন কৰিলোঁ মানে সেইটো কৰিলে অলপ মানে যিবিলাক পোৰ্ছবিলাক খোল খালে সি বন্ধ হৈ যায় তেতিয়া এই সমস্যাটো অলপ কমকৈ কম হয় হয় আমাৰ হাতত সময় নাই অভাৰঅল প্ৰায় আমি গোটেইখিনি কথাই পাতিলোঁ গতিকে সেই হিচাপে যদি এই শীতৰ সময়খিনিত আমি যত্ন লওঁ নিশ্চয়কৈ সুন্দৰ আৰু সুস্বাস্থ্যৱান হৈ থাকিব পাৰোঁ আৰু নিজকে খুব ধুনীয়াও দেখুৱাই থাকিব পাৰোঁ ৰাখিব পাৰোঁ হয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণা ভাগৱতী তেওঁৰ পৰা আপোনালোকে বিউটি টিপছ সৌন্দৰ্যজনিত বহুতো টিপছ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ তেনেহ'লে এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনেষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি